guys, so this vlog le apnar sokolke swagatam janaisu. Aji ami goi asu Deopani Mandir. Jiman paro video to dekha. Aru aji ahisu kun kun ahisu dekhai disu. Ya potote Munu deuta. Aru Munu ebele. Ebele ebele. Hey, hi koi dia. Ya ma ahise. Dui jani ma ahise. Bohi ahise. Hi koi dia. Hi. Aru jabo janda hero ase. আৰু আমি গুলাঘাটৰ পৰা মইনা পাৰা হৈ আহিলো ৰঙাজান হৈ অহা নাই আৰু মইনা পাৰাৰ এখন গুড়া মৰা বিল আৰু বিলখন ঘনচিৰি নদীৰ এৰাখুটি হয় আৰু ইয়াত বহুত মাছ আছে কিন্তু দেই মাছ পুহিছে ৰাইজে এখন ৰেষ্টুৰেণ্ট হয় নতুনকৈ খুলিছে থলুৱা অসমীয়া খাদ্য পাই কাহানিবা আহিম আৰু ৰেষ্টুৰেণ্টখন দেখুৱাম ভালকৈ আৰু আজি যিহেতু আমি দেওপানি আহিছোঁ সেয়ে ইয়াত ৰখা নাই দেখুৱাইহে আহিছোঁ ৰাস্তাৰ পৰা তেনেহ'লে বলক আমি আগবাঢ়ি যাওঁ এয়া আমি থোৰা মুখ পাৰ হৈ আহিছোঁ আৰু এটা সুন্দৰ পৰিৱেশ বাগান আছে দেখুৱাইছোঁ আপোনালোকক চাৰিওফালে কেৱল সেউজীয়া আৰু এতিয়া পালোহি নামবৰ অভয়াৰণ্য জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ নামবৰ সংৰক্ষিত বনাঞ্চল গোলাঘাট আৰু কাৰ্বি আংলং জিলাত অৱস্থিত নামবৰ অভয়াৰণ্যখন 37 বৰ্গ কিলোমিটাৰ জুৰি থকা অঞ্চল আৰু 2000 চনৰ 27 জুলাইত অভয়াৰণ্য ঘোষণা কৰা হয় আৰু এই নামবৰ হাবিৰ পৰা মানে অভয়াৰণ্যৰ পৰা গোলাঘাটলৈকে প্ৰায় 25 কিলোমিটাৰ দূৰত্ব হ'ব আৰু আপোনালোকে জানি আচৰিত হ'ব যে এই নামবৰ হাবিত বহুত মূল্যৱান গছ গছনিও আছে তাৰ ভিতৰত শাল চেগুন বনচুন তিতাচপা গমাৰি হলক আদি আৰু তাৰ উপৰিও লেটেকু পনিয়ল খুমচিৰা সেইবিলাক আছে ইয়াৰ পৰা বহুত ফল মূলৰ গছ আছে ইয়াত আৰু প্ৰায় 50 বিধমান বিৰল প্ৰজাতি অৰ্কিড আছে আৰু যিহেতু আমি বনাঞ্চলৰ ভিতৰলৈ সোমাই নাযাওঁ সেইবাবে অৰ্কিডসমূহ আপোনালোকক দেখুৱাব নোৱাৰিম আৰু এই নামবৰ অভয়াৰণ্যত বহুত জন্তু আছে জীৱ জন্তু ঢেকীয়াপতীয়া বাঘ ভোং পহু মেথুন হলৌ বান্দৰ লাজুকী বান্দৰ উৰণীয়া কেৰ্কেটুৱা হৰপহু ভালুক উগৰি পহু জহামাল অজগৰ ফেটিসাপ গুই আদি মাত্ৰতে বহুত বন্যপ্ৰাণী আছে আৰু তাৰ উপৰিও মানে বিবিধ চৰাই আছে আপোনালোকে নামবৰ হাবিৰ মাজেৰে গৈছে যদি চৰাই মাত নুশুনাকৈ নাযায় মানে চৰাই মাত শুনিবই আৰু আহি আহি আমি চিলনীজান পালোহি আৰু ইয়াৰ পৰা দেওপানী থানলৈ বহুত দূৰ নাথাকে এনেহ'লে ব'লক আমি আৰু অকণমান পাছতেই দেওপানী পামগৈ আৰু আহি আহি এয়া দেওপানী দুৰ্গা মন্দিৰ আমি পাই গ'লোঁ আৰু এইখন হৈছে মুখ্য প্ৰৱেশদ্বাৰ আৰু গেটৰ সন্মুখতে আছে বহুত দোকান আৰু অকণমান ৰাস্তাৰ পৰা সোমাই যাব লাগে গাড়ীৰ পৰা নামিয়ে প্ৰথমতে আমি প্ৰসাদৰ বস্তু লৈ লৈছোঁ বহুত দোকান আছে ইয়াত আৰু বলক এতিয়া প্ৰসাদৰ বস্তু লৈ হৈ গ'ল এতিয়া মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰোঁগৈ আৰু এয়া আমাৰ ল'ৰা থাকি আহিছে দেউতাকে আনিছে খোজকাঢ়ি নাহে কোচত উঠি লৈছে আৰু আগত মা কিমান দোকান আছে চব আৰু আজি মানুহ ভালেমানখিনি হৈছিলে আৰু তাত গ'লে আচলতে ৰখি থাকিব নালাগে পটাপট হৈ যায় এইখন দেওপানী দুৰ্গা মন্দিৰৰ গেট
এতে মন্দিরৰ ভিতৰলৈ আমি সোমাই যাম। মাস্ক পৰিধান কৰাটো বাধ্যতামূলক লিখা আছে, সোমাইয়ে চালোঁ আৰু বহুত ভক্তবৃন্দ সোমাইছেগৈ আৰু ওলাইও আহিছে পূজা কৰি। হেলনীয়া জেগাখন, কিন্তু বহুতেই ঠাইখন ভাল লাগে। মন্দিৰৰ সন্মুখত বৃহৎ আকাৰৰ এজোপা বৰগছ আছে আৰু ইয়াত পাৰ চৰাই বহুত আছে। পাৰ চৰাই আৰু ছাগলী, এয়া মন্দিৰ হয়, দেওপানি মন্দিৰ, আৰু ৰঙা ফিটা বান্ধিব পাৰে নিজৰ মনৰ ইচ্ছা পূৰ কৰিবৰ কাৰণে। আমি প্ৰথমতে শৰাই আগবঢ়াই লওঁগৈ আৰু চাকি দি লওঁগৈ। ব'লক তেন্তে। চাকি দিয়া হৈ গ'ল আৰু ইয়াত মুনু দেউতাকে নাৰিকল ভাঙিছে। এতিয়া শৰাই আগবঢ়ামগৈ, সেই নাৰিকলটো ভাঙি লৈছে। শৰাই আগবঢ়াই হৈ গ'ল, ভিডিঅ' কৰিবলৈ নহ'লে আৰু আচলতে সকলো স্থানতে ভিডিঅ' কৰিবলৈ ভাল নালাগে। আৰু এতিয়া মন্দিৰভাগ অলপ দেখুৱাই দিছোঁ। কৰোণাৰ কাৰণে আচলতে একদম মন্দিৰৰ ভিতৰভাগলৈ সোমাবলৈ নিদিয়ে কৰোণা হোৱাৰ পৰাই। এতিয়া কৰোণা নাই যদিও দিয়া নাই, আৰু মন্দিৰৰ বাহিৰ ভাগতো এনেকৈ সেৱা কৰিব পাৰে, তাকো আমি সেৱা কৰিলোঁ। এয়া হৈছে মন্দিৰভাগৰ চাকি জ্বলোৱা স্থান। আগতে নাছিলে, বাহিৰত ভিতৰতে দিব পাৰি, কিন্তু কেতিয়াৰ পৰা বাহিৰত কৰিলে গম নাপাওঁ, কাৰণ বহুত দিন মন্দিৰ যোৱা নাছিলোঁ। আৰু বৰগছজোপা অলপ দেখুৱাই দিছোঁ আৰু ফিটা বান্ধিবলৈ তিনিপাক গছজোপা প্ৰদৰ্শন কৰিব লাগে, চাৰি তিনিপাক, সেয়েহে ঘূৰি লৈছোঁ, তাৰপিছতে ফিটা বান্ধিম। দেওপানী দুৰ্গা মন্দিৰ কাৰ্বি আংলং জিলাৰ বোকাজানৰ বৰসেৱাগুৰি গাঁৱৰ ওচৰৰ দেওপানী চাহ বাগিচাত অৱস্থিত আৰু নুমলীগড় ডিমাপুৰ সংযোগী 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে আছে এই দেওপানী মন্দিৰ। আপোনালোক যদি অহা নাই, ইয়ালৈ আহিব, পৰিৱেশটো খুবেই ভাল লাগে আৰু মন্দিৰো ভাল লাগে। এতিয়া ফিটা বান্ধিব খুজিছোঁ, ফিটাডাল বান্ধি লওঁ, পুনৰ লগ পাম আপোনালোকক। ফিটা বান্ধি হৈ গ'ল, মনৰ ইচ্ছা পূৰণৰ বাবে আহি আছোঁ। এতিয়া ওলাই পেলাই চাকি তাকি দি এৰা পাছত আহি আছে মোৰ দেউতাক, মাহঁত পাছতে ৰ'ল চাগে, তাত পুখুৰী এটা আছে চাই আহোঁগে। পুখুৰীটোৰ অৱস্থাটো বৰ ঠিক নহয়, পানীখিনি বহুত লেতেৰা, আগতে মাছ আছিলে, এতিয়া মাছো নেদেখিলোঁ, আছে যদিও নাজানো আৰু, কিন্তু মাছ নোলালে। আৰু মন্দিৰত এয়া ৰাইজক খিচিৰি দি আছে খাবলৈ, আৰু তাৰো টেষ্টটো ল'লোঁ, খিচিৰিৰ টেষ্টটো খুবেই ভাল লাগিলে খাই। আৰু এয়া মন্দিৰৰ পৰা ওলাইছোঁ আৰু, আৰু ভিডিঅ' আছে আপোনালোকৰ বাবে, কিন্তু কাইলৈ দিম, আজি নিদিওঁ, কাৰণ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। এতিয়া হৈ গ'ল, এতিয়া ঘৰলৈ যামগৈ আমি আৰু গৰম পানীত সোমাম, তাৰ এটা ভিডিঅ' আপোনালোকক দেখাম। মই নকওঁ, বগালে শুবনি।